সুপানমো, তেওঁ হিন্দু নাম আছিল চক্ৰধৰ সিংহ। চক্ৰধৰ সিংহই গুৱাহাটীক পুনৰ মোগলৰ পৰা উদ্ধাৰ কৰিব বিচাৰিছিল। তেওঁৰ দিনতে আলবৈ ৰণখন হৈছিল। এই যুদ্ধ আহোমসকল আৰু মোগলৰ মাজত লাগিছিল। মোগলৰ সম্ৰাট ঔৰংজেবে যুদ্ধ তদাৰক কৰিবৰ নিমিত্তে ৰাম সিংহক এটা ডাঙৰ দল দি পঠিয়াইছিল। এটা কথা মাজতে উলকিয়াই থৈ যাওঁ যে ৰাম সিংহ আছিল ৰজা জয় সিংহৰ পুত্ৰ। ৰাম সিংহৰ লগত শিখ গুৰু তেগ বাহাদুৰ আহিছিল। চক্ৰধৰ সিংহই এটা বৰ প্ৰশংসনীয় কাম কৰিছিল যে তেওঁ লাচিত বৰফুকনক আহোমসকলৰ সেনাপতিৰ দায়িত্ব দিছিল। মোগলসকলে ইটা খুলি শিবিৰ পাতিছিল আৰু আহোমসকলে আমিন গাঁৱৰ শিবিৰ পাতি আছিল। আমিন গাঁৱৰ এই শিবিৰটোক মোমাইকটা গড় হিচাপেও জনা যায়। দুয়ো পক্ষই আলবৈ নামে এখন সৰু ঠাইত যুদ্ধ লিপ্ত হৈছিল, কিন্তু এই ৰণত আহোমসকল হাৰিছিল। প্ৰায় 10,000 মান সৈন্য আহোমসকলে হেৰুৱাইছিল। যুদ্ধৰ শেষত এখন চুক্তি কৰিছিল আহোমসকলে আৰু মোগলসকলে। এই চুক্তি মতে পুৰণা সীমাকে তেওঁলোকে মানি থাকিবলৈ চুক্তি কৰিছিল, কিন্তু ঔৰংজেবক গোটেই অসমখন লাগিছিল। তেওঁ ৰাম সিংহক যুদ্ধ চলাই নিবলৈ ইনষ্ট্ৰাকশ্যন দিছিল। ইয়াৰ পাছতে শৰাইঘাট ৰণৰ মুকনি হয়। শৰাইঘাট ৰণৰ বিষয়ে আমি নেক্সট ভিডিঅ'ত পঢ়িম। আজিলৈ ইমানেই, ধন্যবাদ।